আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে নীল কচু। আহকচোন চাওঁ আজি মই নীল কচু কেনেকৈ বনাওঁ। প্ৰথমতে কচুখিনি মই বাকলি এৰাই লৈছোঁ। তাৰপিছত মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া ইয়াত সোৱাদ অনুসৰি নিমখ অলপমান দিছোঁ। অলপমান কলাখাৰ দিছোঁ। এতিয়া এইখিনি মিক্স কৰি ল'ম। কচুখিনি মিক্স কৰি লৈ মই এইখিনি হাতেৰে মোহাৰি লৈছোঁ। মোহাৰি লওঁতে ইয়াৰ পৰা অলপ পানী ওলাইছে। এতিয়া মই ইয়াত এটা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ। কেইফুটামান নহৰু আৰু অলপমান জলকীয়া লৈছোঁ। এতিয়া মই এটা কেৰাহী লৈ লৈছোঁ। এতিয়া অলপমান তেল দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াত কেইফুটামান নহৰু দি দিছোঁ। নহৰুখিনি গলপীয়া হ'বলৈ দিম। এতিয়া জলকীয়াটো দি দিছোঁ আৰু তাৰপিছত পিঁয়াজখিনি দি দিছোঁ। এতিয়া মই পিঁয়াজখিনি অলপ ভাজি ল'ম আৰু ইয়াক গুলপীয়া হ'বলৈ দিম। পিঁয়াজখিনি গুলপীয়া হৈ গৈছে। এতিয়া মই কচুখিনি দি দিম। এতিয়া ইয়াত মই ঢাকনি লগাই দিছোঁ আৰু কম জুইত সিজিবলৈ দিম। অলপ সময় সিজাৰ পিছত মই ইয়াত হালধি দি দিছোঁ ৰং আহিবলৈকে। আপোনালোকে হালধি নিদিলেও হ'ব। আৰু মই এইখিনি কম জুইত ভাজি থাকিম। দহ মিনিটমান পিছত দেখা পাব এইখিনি গোটেইখিনি গলি গৈছে। তেতিয়া আপোনালোকৰ এই কচুখিনি ৰেডি হৈ যাব। এনেদৰে আজি মোৰ কচুৰ ৰেচিপিটো ৰেডি হৈ গ'ল। আপোনালোকে যদি ভাল পালে ঘৰত এবাৰ ট্ৰাই কৰি চাব আৰু কেনে হ'ল কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আজিৰ ভিডিঅ'টো ইমানতে। আপোনালোকে যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।